এই মুহূৰ্তৰ ব্ৰেকিং নিউজ ডিমা হাছত গধুৰ বাহন চলাচলত সাময়িক নিষেধাজ্ঞা জিলা আয়ুক্ত হিমন্ত কুমাৰ দাসে জাৰি কৰিছে নিষেধাজ্ঞা পথ সুৰক্ষাৰ বাবে বন্ধ থাকিব মাহুৰৰ হাৰাংগাজাও পথ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বন্ধ থাকিব গধুৰ বাহনৰ চলাচল বৰষুণৰ বাবে বোকাময় হৈ পৰিছে 40 কিলোমিটাৰ জুৰা পথটো পুনৰবাৰ জনাইছো এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ ডিমা হাছত গধুৰ বাহন চলাচলত সাময়িকভাৱে নিষেধাজ্ঞা আৰোপ কৰা হৈছে জিলা আয়ুক্ত হিমন্ত কুমাৰ দাসে জাৰি কৰিছে এই নিষেধাজ্ঞা পথ সুৰক্ষাৰ বাবে বন্ধ থাকিব মাহুৰৰ হাৰাংগাজাও পথ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বন্ধ থাকিব গধুৰ বাহনৰ চলাচল বৰষুণৰ বাবে বোকাময় হৈ পৰিছে 40 কিলোমিটাৰ জুৰা এই পথটো We really hope we want justice for the girl we thought that all the evidence will be tampered and finally the case has been taken over by CBI very terrifying khube bhoy loga ghotona ketiao hobo na lage doctor boli nohoy kono nari logote hobo na lage Everyone should protest about this. We want justice and we want us to be safe. কলকাতাৰ জঘন্য আৰু বৰ্বৰ ধৰ্ষণ কাণ্ডত কপিছে দেশ ভাৰতীয় চিকিৎসক সন্থাৰ আহ্বানত শনিবাৰে প্ৰতিবাদলৈ ওলাই আহিল চিকিৎসক সমাজ চিকিৎসকৰ প্ৰতিবাদত স্তব্ধ প্ৰায় হৈ পৰিল দেশৰ চিকিৎসা খণ্ড ক্ষোভত জ্বলিছে চিকিৎসক সমাজ চিকিৎসকৰ প্ৰতিবাদত স্তব্ধ দেশৰ চিকিৎসা খণ্ড কলকাতাৰ জঘন্য কাণ্ডক লৈ আজিও উত্তাল দি মানৱ সমাজত থাকিও সভ্যতাৰ সাজ পিন্ধিব নোখোজা নৰপিশাচৰ বিৰুদ্ধে একত্ৰিত দেশৰ চিকিৎসক সমাজ কিয় আমি চিঞৰিবলগীয়া হৈছে আমি হয়তো সদায় কাম কৰি আছো আমাৰ কণ্ঠ কিয় ইমান গুজৰিবলগীয়া হৈছে তাত নিশ্চয়কৈ কিবা এটা আমাৰ কষ্ট হৈছে এটো চলি থাকিব যেতিয়ালৈকে জাস্টিস বিলন নহয় আমি যেতিয়ালৈকে মহিলা গৰাকী কলপ্ৰিটৰ ধৰা নপৰে ইহঁতক ভালকে জাস্টিস নাপায় যেতিয়ালৈকে সেই ছোৱালী জনীয়ে আমাৰ তেনেকে চলি থাকিব আমি সকলো সব কাৰিক লৈ বিচাৰো যেতিয়ালৈ ন্যায় নহয় তেতিয়ালৈ মেডিকেল সার্ভিস যাতে বন্ধ হয় আমাৰ লাগিব জীৱন পাৰি হুলকাৰে ন্যায় লাগিব লাগিব উই ওয়ান্ট জাস্টিস ভাৰতীয় চিকিৎসক সন্থাৰ 24 ঘণ্টীয়া ধৰ্মঘট কাৰ্যসূচী শনিবাৰে পুৱা 6 বজাৰ পৰা দেওবাৰে পুৱা 6 বজালৈ প্ৰতিবাদী কাৰ্যসূচী চিকিৎসকৰ প্ৰতিবাদত সমগ্ৰ দেশতে বন্ধ থাকিল অপিডি সেৱা বাতিল হ'ল পূৰ্ব নিৰ্ধাৰিত অস্ত্ৰোপচাৰসমূহ অৱশ্যে প্ৰতিবাদৰ পৰা ৰেহাই দিয়া হৈছে সকলো অপৰিহাৰ্য আৰু জৰুৰীকালীন সেৱা The response is overwhelming. From every corner of the country, doctors stand united against this injustice. The protest is there, taking care of the emergency services and the casualties. But the medical profession across the country has stood united. Across the sectors, private sector, even in corporate sector, government sectors, doctors are in protest. We are having international attention on this issue because this involves the issue of safety of women. চিকিৎসক সন্থাই ঘোষণা কৰা এই প্ৰতিবাদী কাৰ্যসূচী সামিল হ'ল প্ৰতিজন চিকিৎসক কলকাতাৰ আৰজি কৰ চিকিৎসা মহাবিদ্যালয়ৰ এগৰাকী তৰুণী চিকিৎসকৰ লগত সংঘটিত অতি জঘন্য আৰু বৰ্বৰ ঘটনাক লৈ ক্ষোভ জুমুৰি দি ধৰিছে প্ৰতিগৰাকী মহিলা চিকিৎসকৰ লগতে চিকিৎসা খণ্ডৰে জড়িত মহিলা কৰ্মচাৰী All over India, Indian Medical Association OPD boycott কৰিছে আৰু পুতে আমি এটা ৰেলী আয়োজন কৰিছো আৰু আমাৰ পিছ ৰেলী আমি এটা ডিমান্ড কৰিছো যিগৰাকী মহিলা অন ডিউটি এই ঘটনাটোৱে আমাক ভিতৰৰ পৰা জুকাৰি পেলাইছে। আমি অনুভৱ কৰিছো আমাৰ কোনো নিৰাপত্তাই নাই। আমি যেতিয়া আমি এজন ৰোগী চাওঁ, আমি সম্পূৰ্ণ ইনভলভ হৈ চাওঁ, আমি 100% ইনভলভ হৈ ৰোগীজনৰ কথাই ভাবোঁ, কিন্তু আমাৰ সুৰক্ষাৰ কথা ভাবিবলৈ আমাৰ লগত কোনো নাই। আৰু কিমান এনেকুৱা ঘটনা হ'ব লাগিব যেতিয়া মানে এখন প্ৰপাৰ সেফ এনভায়ৰনমেন্ট এটা পাওঁ, তেতিয়ালৈকে মানে আৰু কিমান ঘটনা এনেকুৱা হ'ব লাগিব। সো সেইকাৰণে মানে আমি প্ৰটেষ্টটো এইটো কাৰণে কৰিছোঁ যে এনেকুৱা সেফ এনভায়ৰনমেন্ট আমাক মানে একদম সোনকালে লাগে। কি ৰাজপথ কি চিকিৎসালয়, সকলোতে চিকিৎসক সমাজৰ ক্ষোভৰ বহিঃপ্ৰকাশ। হাতত উত্তপ্ত শ্লোগান লিখা প্লেকাৰ্ড, মুখে মুখে ক্ষোভৰ দাবানল। শদিয়াৰ পৰা ধুবুৰীলৈ প্ৰতিবাদে দহিলে অসমৰ প্ৰতিখন চিকিৎসা মহাবিদ্যালয়, হাস্পাতালৰ লগতে প্ৰতিখন চিকিৎসা প্ৰতিষ্ঠান। There is a biggest crime that happened in India, that initial 4 days that everyone tend to forget about it and try to avoid it. Since the persistent protests from the doctor community and persistent help from other authorities, we are able to bring this issue as a national sensational issue to into your home, into your news and into your heart. इसको लेकर हमारा यही कहना है कि we have zero tolerance for women and safety. अगर women safe नहीं है तो वो कुछ भी नहीं कर पाएगी। आज भी वही स्थिति है जो आज से इंडिपेंडेंस डे से पहले थी। हत्यारों को जल्द से जल्द फांसी की सजा सुनाई जानी चाहिए। तब तक ये हड़ताल नहीं रुकेगी जब तक हमें एक एक बच्ची को यहाँ पे SMS की बच्ची को, पूरे देश की एक एक बच्ची को सुरक्षा नहीं मिलेगी, सिक्योरिटी नहीं मिलेगी, काम करने की आज़ादी नहीं मिलेगी, रात में सड़कों पर बिना किसी झिझक के चलने की आज़ादी नहीं मिलेगी। ये हड़ताल नहीं रुकेगी। चिकित्सकर प्रतिबादत उत्ताल हो परिल देशर अन्यान्य प्रांत। प्रतिবাদত অশান্ত হৈ পৰিল দিল্লী, পাটনাৰ, এইমছ চৌহদ। চিকিৎসকৰ ক্ষোভে দহিলে তামিলনাডু, আহমেদাবাদকে ধৰি দেশৰ ভিন্ন প্ৰান্তৰ চিকিৎসালয় চৌহদৰ লগতে ৰাজপথ। ন্যায়ৰ দাবী আৰু বৰ্বৰ জঘন্য কাণ্ডত জড়িত লম্পটক ফাঁচিৰ দাবীৰে প্ৰতিবাদলৈ দলে বলে ওলাই আহিল সকলো চিকিৎসক। सेंट्रल गवर्नमेंट से हम जल्दी से कोलकाता में जो मामला चलता है जल्दी से जल्दी हस्तक्षेप करें। वहाँ पे पॉलिटिकल मोटिवेटेड लोग मॉब से हमारे साथी रेजिडेंट जो प्रोटेस्ट कर रहे थे वहाँ पे उनके हाथापाई हुई, एविडेंस डिस्ट्रॉय करने की कोशिश की गई। पहले हमारी मांग सेंट्रल गवर्नमेंट से ये रहेगी कि वो जल्दी से हस्तक्षेप करें। इफाले कोलकातार जघन्य कांडर पाछते पाटनाके धरी देशर केबाखनो चिकित्सालय बृद्धि करा होइसे निरापत्ता। চিকিৎসালয়সমূহত নিৰাপত্তাৰক্ষীৰ সংখ্যা বৃদ্ধি কৰাৰ লগতে চিকিৎসালয় নতুনকৈ সংস্থাপন কৰা হৈছে বহু সংখ্যক CCTV। ব্যুৰ' ৰিপৰ্ট, নিউজ ১৮ অসম নৰ্থ ইষ্ট। চিকিৎসকৰ এই প্ৰতিবাদত উত্তাল সমগ্ৰ দেশ। অসমৰ প্ৰান্তে প্ৰান্তেও চিকিৎসকৰ প্ৰতিবাদ। ওলাই আহিল খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয়ৰ শিক্ষাৰ্থীসকল। হাতে হাতে মম লৈ সাব্যস্ত কৰিলে প্ৰতিবাদ। শতাধিক ছাত্ৰ ছাত্ৰীয়ে এই প্ৰতিবাদী কাৰ্যসূচীত অংশ লয়। ডক্টৰ, আমাৰ মাজৰ এজন ডক্টৰ, আমাৰ সিনিয়ৰ এজন নিজৰ ৱৰ্ক প্লেছত যদি সুৰক্ষিত অনুভৱ নকৰে, আমাৰ নাৰী সমাজ সুৰক্ষিত নহয়, তেনেহ'লে বাকী প্লেচবিলাকত কি হৈছে আপোনালোকে চিন্তা কৰি চাওক। আজি ডক্টৰ নিজৰ ডক্টৰক ভগৱানৰ স্থান দিয়া হয় আৰু সেই ভগৱানকে কি ধৰ্ষণৰ নিচিনা জঘন্য কাণ্ড সংঘটিত কৰা হয়। আজি বহুদিন হৈ গ'ল, কিন্তু এই যিখিনি কালপিতখিনি এতিয়ালৈকে ধৰিব পৰা নাই আৰু তাৰ মাজত ৰাজনীতি কৰিবলৈ চেষ্টা কৰিছে। আমি পশু চিকিৎসা মহাবিজ্ঞান ছাত্ৰ সমাজৰ পৰা চৰকাৰ তথা প্ৰশাসনক সকীয়াই দিছো যেন অনাগত দিনত এনেকুৱা দুৰ্ঘটনা সংঘটিত নহয়। So today we have gathered here as an effort to protest for the recent R.G. Kar college rape and murder incident. So it's like we are organizing this protest and this nationwide protest. I hope it will help to serve some justice for the incident that had occurred, and also we recently had our new first year batch come here too. So it's like we want to show them that they deserve a space of safety and protection all throughout their educative tenure. ইফালে হাতখিমাৰী জিলা চিকিৎসালয়ত প্ৰতিবাদ। কলকাতা কাণ্ডক লৈ তীব্ৰ গৰিহণা আৰু প্ৰতিবাদ সাব্যস্ত কৰা হয়। কোলা বেচ পিন্ধি প্ৰতিবাদী সমদল চিকিৎসাকৰ্মীসকলৰ মম জ্বলাই শ্ৰদ্ধাঞ্জলি আৰু বৰ্বৰতাৰে বলি হোৱা চিকিৎসকগৰাকীক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে তেওঁলোকে মম জ্বলায়। লগতে এই ঘটনাৰ সৈতে জড়িত প্ৰতিগৰাকী দোষীকে কঠোৰৰ পৰা কঠোৰতম শাস্তি দিয়াৰ দাবী উত্থাপন কৰে। West Bengal Doctor Momota Benajor Darrang Kori ji hotta kora hoysil. He hotta obijogot kintu dekha goyse je homogra Bharatate kintu ek protibador ji protibad karjoshosi grohon kora polkito hoyse. Ei muhurtot me uposthit dokhin ma Mankasar jila ji jila chikitsalay ase jila chikitsalay dekha goyse je chikitsa kormi hokole kintu hate hate ken loi kola base poridan kori enadore kintu protibad habrosto kora polkito hoyse enadore kintu dekha goyse moi dokhin ma Mankasar jila ji chikitsalay ase chikitsalor জি চিকিৎসক কর্মীসকল আছে ইয়ার সামগ্রী দৃশ্যময় ক্যামেরা পার্সন দেখলো অনুরোধ জানাম এনেদরে দেখা গৈছে যে ডক্টর মৌমিতা জি দেবনাথ আছিলে দেবনাথক নির্মম ভাবে জি ধর্ষণ কৰি জি হত্যা কৰিছিল হে হত্যাৰ কাণ্ডত কিন্তু দেখা গৈছে যে সমগ্র ভাৰত তথা অসমত কিন্তু দেখা গৈছে যে উই ওয়ান জাস্টিস হত্যাকাৰীৰ ফাঁচি চাই হত্যাকাৰীৰ এনেদৰে কিন্তু দেখা গৈছে যে বিভিন্ন জি হাতে হাতে কেন্ডেল লগাই কলাপ বেছ পৰিধান কৰি হয় এনেদৰে কিন্তু দেখা গৈছে যে ডক্টৰ চিকিৎসা কৰ্মীসকলে আছে যে চিকিৎসা কৰ্মীসকলে কলা বেশ প্রদান করি হাতে হাতে কেন্দ্রের লগায় কিন্তু ডক্টর মৌমিতা দেবনাথর হত্যার যে দাবি দাবিত কিন্তু দেখা গেছে যে প্রতিবাদ যে স্থলী প্রতিবাদস্থলী প্রতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে এনেদৰে দেখা গৈছে যে দক্ষিণ মানকাছৰ জিলাত কেন্দ্রের লগাই কলা বেশ প্রদান করি ডক্টর মৌমিতা দেবনাথক যেনেদৰে নির্মমভাৱে যি ধর্ষণ কৰিছিল ধর্ষণ কৰি হত্যা কৰিছিল সেই হত্যাৰ কিন্তু দেখা গৈছে সমগ্ৰ অসম তথা ভাৰতত কিন্তু দেখা গৈছে যে মৌমিতা দেবনাথৰ প্রতিবাদ কিন্তু পুরুষ মহিলা তথা ছাত্র ছাত্রী তথা চিকিৎসা কর্মী কিন্তু এনেদরে কিন্তু প্রতিবাদ সাব্যস্ত করা পরিলক্ষিত হয়েছে কর্মী আছে মোক কথা পাতিবলৈ যত্ন কৰিম কি কয় যেহেতু মৌমিতা দেবনাথক ধর্ষণ কৰি হত্যা কৰিছিল আপোনালোকে প্রতিবাদ ওলাইছে কি কব আমার কথা হচ্ছে কি যে নির্মমভাবে ধর্ষণ কৰি হত্যা কৰা হৈছে তাৰ উচিত তদন্ত হব লাগে আৰু তদন্ত হৈ পেলাই দোষীক আপোনাৰ উপযুক্ত শাস্তি বিহাৰ লগতে গোটে ভারতবর্ষের যখন হসপিটাল আছে প্রত্যেক হসপিটালতে ভাল সিকিউরিটির ব্যবস্থা করব লাগে আনফালে শিলচৰৰ এনআইটিটো শিক্ষাৰ্থীৰ প্রতিবাদ হাতে হাতে প্লেকার্ড লৈ তেওঁলোকে প্রতিবাদী সমদল বাহিৰ কৰে মন জ্বলাই শ্রদ্ধা যাচিলে ভুক্তভোগী চিকিৎসকগৰাকী ঘটনাৰ কঠোৰ তদন্তৰ দাবী জনালে বা কঠোৰ শাস্তিৰ দাবী জনালে যিসকল অভিযুক্ত তেওঁলোকৰ যিসকল ইতিমধ্যে দোষী প্ৰমাণিতও হৈছে বা হ'ব তেওঁলোককো কঠোৰ শাস্তি দিয়াৰ দাবী উত্থাপন কৰে শিক্ষাৰ্থীসকলে Anatony, Protibadi Karjohuse, Silsor, and I did Krohan Krahoi. This candle march is not just a symbol of our sorrow, but a powerful call for justice in the face of tragedy. Let us refuse to let fear and violence dictate our lives, for we are stronger when we stand together. Let these candles be a reminder that we will not be silent, that our collective light will pierce through the darkness of injustice. Injustice anywhere is a threat to justice everywhere, and we will stand unwavering in our demand for accountability against this heinous crime. We are not meant to tolerate such atrocities and inhumane acts. Our very humanity compels us to act. We cannot allow innocent lives to be scarred by the shadows of violence, and we are here to ensure that this tragedy will not be forgotten. Our voices, raised in unity, can be the beacon that guides justice to those who are to those who desperately need it. Let us stand firm, not just for our own rights, but for the rights of all who have been silenced. We pledge today to carry this message forward, to fight for a world where such horrors have no place, and to honor the memory of those affected by committing ourselves to a future of peace, justice, and unwavering solidarity. কলকাতার এই পৈশাচিক কাণ্ডৰ বিৰোধিতাৰে সৰ্বত্ৰ প্ৰতিবাদ ৰাজপথলৈ ওলাই আহিল দৰং মহাবিদ্যালয়ৰ শিক্ষাৰ্থীসকল নাৰীৰ ওপৰত চলা অমানৱীয় ঘটনাৰ কঠোৰ তদন্তৰ দাবী দোষীক কঠোৰ শাস্তি প্ৰদানৰ দাবী এই সকল প্ৰতিবাদী শিক্ষাৰ্থীৰ 9 আগষ্ট তাৰিখে যি এই ডক্টৰ মৌমিতা দেৱনাথৰ লগত যি লজ্জাজনক ঘটনা হৈছে আমি হসাকৈ দুখিত হৈছো আৰু আমি দৰং মহাবিদ্যালয়ৰ সমাজতত্ব বিভাগ হৈ আগবাঢ়ি আহিছো আৰু আমি অনুৰোধ জনাইছো যে প্ৰশাসনে উচিত ব্যৱস্থা গ্ৰহণ কৰক আজি প্ৰশাসনে উচিত ব্যৱস্থা গ্ৰহণ নকৰাৰ বাবে দুখিয়ে এতিয়াও মুকলি আকাশৰ তলত ঘূৰি আছে তেওঁ দুখী মই অনুৰোধ জনাইছো যে অতি শীঘ্ৰে দুখী সাব্যস্ত কৰক আৰু কঠোৰতম শাস্তি প্ৰদান কৰক এদিনমানৰ আগত স্বাধীনতা দিৱস উদযাপন কৰিছো কিন্তু আমাৰ দেশখন এতিয়াও সম্পূৰ্ণভাৱে স্বাধীন হোৱা নাই কিয়নো এতিয়াও নাৰীক ইমান অত্যাচাৰ মানে চলি আহিছে আজি দিনলৈকে মই অভিভাৱকসকলক এটাই মানে অনুৰোধ কৰিব বিচাৰিছো যে আপোনালোকে আপোনালোকৰ ছোৱালী কেজনী কি পোছাক পৰিধান কৰিব কেটা বজাত ঘৰ আহিব বা বিভিন্ন কামৰ পৰা বঞ্চিত কৰা বাদ দি নিজৰ ল'ৰাখিনিক এটা সৰু পৰা যাতে হিহঁতি ভাল সংস্কাৰ পাওক আৰু যাতে ছোৱালীক আৰু বা নাৰীক উচ্চ চকুৰে হিহঁতি চাওক আৰু সন্মান কৰক হেতু আপোনালোকক অনুৰোধ কৰিছো Guwahati Biswabidyaloyto protibadi karjohusi Kolkatar joghanyo ghotonak tibro gorihona snatokottor chhatro sontha gobeshok chhatro somajor protibad protibadot sohojog korile shikkhok somaje শান্তি শপতল উলিয়াই ধর্ষণকারী শাস্তি প্রদানৰ দাবী উত্থাপন কৰে প্ৰতিবাদত অংশগ্ৰহণ হাজাৰৰো অধিক শিক্ষাৰ্থী ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে দুখী শাস্তিৰ দাবী উত্থাপন কৰে দেশত ধৰ্ষণ বন্ধৰ দাবীৰে সংগীত পৰিবেশনৰে প্ৰতিবাদী কাৰ্যসূচী ধৰ্ষণ কাৰ্যৰ সৈতে জড়িত যিসকল লোক আছে তেওঁলোকক কঠোৰ শাস্তি দিয়াৰ দাবী মানুহৰ মানসিকতা পৰিৱৰ্তনৰ বাবে তেওঁলোকে আহ্বান জনায় যিটো ঘটনা ঘটিগল তাৰ বিৰুদ্ধে আজি গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজ ওলাই আহিছে আপোনালোকে দেখিছে হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰী ইয়াৰ বিৰুদ্ধে ওলাই আহিছে আৰু ভাৰতবৰ্ষত এনে ধৰণৰ নাৰী নিৰ্যাতনৰ ঘটনা ভৱিষ্যতে নহওক আৰু এগৰাকী মহিলা আৰু এগৰাকী নাৰী এনে ধৰণৰ বলাৎকাৰৰ হয় সন্মুখীন নহওক তাৰে আমি কামনাৰে আমি এই শান্তি সমাজৰ আয়োজন কৰিছিলোঁ আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰী ওলাই আহিছে আৰু আমাৰ স্পষ্ট কথা যিগৰাকী যিসকল ব্যক্তি এই কাৰ্যৰ লগত জড়িত হৈ আছিলে তেওঁলোকে উচিত শাস্তি পাব লাগে আৰু আমি ছাত্ৰ সমাজে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজে এনে ধৰণৰ কাৰ্যৰ বিৰুদ্ধে সদায় কৰি যাম আৰু ছাত্ৰ ছাত্ৰীসকল এনেদৰে সদায় ওলাই আহিব ইফালে জাগিৰোডতো কলকাতাৰ আৰজি কৰ হস্পিটেল কাণ্ডৰ প্ৰতিবাদ দুৰ্বৃত্তৰ আক্ৰমণত মৃত্যু সাৱটি লোৱা চিকিৎসকৰ হত্যাকাৰীক কঠোৰ শাস্তিৰ দাবীত প্ৰতিবাদ অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ জাগিৰোড মহাবিদ্যালয় গোট আৰু জাগিৰোড আঞ্চলিক ছাত্ৰ সন্থাৰ এই প্ৰতিবাদী কাৰ্যসূচী ইয়াৰ সমান্তৰালভাৱে চিকিৎসকগৰাকীৰ আত্মাৰ সদ্গতি কামনা কৰি বন্তি প্ৰজ্বলন আৰু 1 মিনিট সময় মৌন প্ৰাৰ্থনা এই দুটা ছাত্ৰ সংগঠনৰ আনফালে গোৱালপাৰাতো এবিভিপিৰ প্ৰতিবাদ কলকাতাৰ জঘন্য কাণ্ডক গৰিহণা মমতা বেনাৰ্জীৰ প্ৰতিমূৰ্তি দাহ প্ৰতিবাদকাৰী গোৱালপাৰা মহাবিদ্যালয়ৰ পৰা উলিয়াই প্ৰতিবাদী সমদল হত্যাকাৰীক কঠোৰ শাস্তি প্ৰদানৰ দাবী গহপুৰৰ টিলেনি গাঁৱতো প্ৰতিবাদী কাৰ্যসূচী মৌন সমদল উলিয়াই গাঁওবাসীয়ে হাতে হাতে মম লৈ সাব্যস্ত কৰে প্ৰতিবাদ অপৰাধীক ফাঁচি দিয়াৰ দাবী প্ৰতিবাদকাৰী প্ৰতিবাদৰ মাজতে চিকিৎসকগৰাকীলৈ শ্ৰদ্ধাঞ্জলি ইফালে কলকাতাৰ এই জঘন্য কাণ্ডৰ তদন্ত অব্যাহত ৰাখিছে CBI তদন্তকাৰী সংস্থাটোৱে প্ৰস্তুত কৰিছে 30 জনীয়া তালিকা নাম তালিকাত আছে ভুক্তভোগী যুৱতী চিকিৎসকগৰাকীৰ সহযোগী চিকিৎসকৰ লগতে হস্পিটেলখনৰ ছাত্ৰৰো নাম ভুক্তভোগীৰ পিতৃ-মাতৃৰ অভিযোগৰ ভিত্তিতেই অভিযুক্তক জেৰা চলাইছে CBI কলকাতাৰ চিকিৎসকৰ ধৰ্ষণ আৰু হত্যাকাণ্ডৰ আঁৰত কোন CBIৰ হাতত 30 জনীয়া তালিকা সহকৰ্মী চিকিৎসক নাৰ্ছ ইন্টাৰ্ণ ৱাৰ্ড বয় আৰু নিৰাপত্তাৰক্ষীৰ লগতে আৰ্চিকা মেডিকেল কলেজ আৰু হাস্পতালৰ ছাত্ৰৰো নাম আছে তালিকাত ভুক্তভোগীৰ পিতৃ-মাতৃয়ে চিনাক্ত কৰি দিয়া প্ৰতিটো অভিযুক্তক কলকাতাৰ চেন্ট্ৰেল গভৰ্ণমেণ্ট অফিচ কমপ্লেক্সত থকা কাৰ্যালয়ত জেৰা চলাইছে CBIয়ে সমান্তৰালকৈ আৰ্চিকা মেডিকেল কলেজ আৰু হাস্পতালৰ প্ৰাক্তন অধ্যক্ষ ডক্টৰ সন্দীপ ঘোষক ক্ৰমাগত দ্বিতীয় দিনাও জেৰা চলাইছে CBIৰ দলে সমন উপেক্ষা কৰা ডক্টৰ সন্দীপ ঘোষক শুকুৰবাৰে বিয়লি ৩ বজাত বাটতে আটক কৰিলে CBIৰ দলে বিয়লি ৩ বজাৰ পৰা নিশা ৯:৩০ মিনিটলৈ কাৰ্যালয়ত এটা কোঠাত অকলশৰে বকুৱাই থোৱাৰ পাছত জেৰা আৰম্ভ হল ডক্টৰ সন্দীপ ঘোষৰ শনিবাৰে পুৱতি নিশা ৩ বজালৈকে জেৰা কৰাৰ পাছত ঘৰলৈ যাবলৈ অনুমতি পোৱা ডক্টৰ সন্দীপ ঘোষে ৭ ঘণ্টা পাছত জেৰাৰ মুখামুখি হ'বলৈ পুনৰ উপস্থিত হল CBI কাৰ্যালয়ত ডক্টৰ সন্দীপ ঘোষৰ ভাষ্যত একাধিক বিসংগতি ধৰা পেলাইছে CBIয়ে ডক্টৰ সন্দীপ ঘোষৰ ভাষ্যৰ হত্যা উদ্ধাৰ কৰিবলৈ অভিযুক্ত চিকিৎসক নাৰ্ছ ইন্টাৰ্ণ ৱাৰ্ড বয় নিৰাপত্তাৰক্ষী আৰু ছাত্ৰ জেৰাৰ মুখামুখি হৈছে CBI জেৰাৰ পৰা হাৰি যোৱা নাই আন দুই অভিযুক্ত ক্ৰমে আৰ্চিকৰ চিকিৎসা মহাবিদ্যালয় আৰু হাস্পতালৰ প্ৰাক্তন অধীক্ষক সঞ্জীৱ বশিষ্ঠৰ লগতে স্বাস্থ্যতন্ত্ৰ বিভাগৰ মুৰব্বী অৰুণাভা দত্ত তথ্য প্ৰমাণ বিচাৰি শনিবাৰে পুৱা আৰ্চিকৰ চিকিৎসা মহাবিদ্যালয় আৰু হাস্পতালৰ চতুৰ্থ মহলাত থকা সেমিনাৰ হলত উপস্থিত হৈছে CBIৰ দল 9 আগষ্টৰ পুৱা 9 বজাত সেমিনাৰ হলতে উদ্ধাৰ হৈছিল ধৰ্ষণৰ পাছত নিখংক হত্যাৰ বলি হোৱা ৩১ বছৰীয়া চিকিৎসকৰ মৃতদেহ ৰহস্যজনকভাৱে ৰাজপথৰ অধিকাৰ দিখাটো আমাৰ শীৰ্ষক প্ৰতিবাদী কাৰ্যসূচীৰ মাজতে দুৰ্বৃত্তই লণ্ডভণ্ড কৰিছিল ঘটনাস্থলী তথ্য প্ৰমাণ নষ্ট কৰিবলৈ সেমিনাৰ হল ভাঙি পেলোৱা দলটো চিনাক্ত কৰিবলৈ চেষ্টা চলাইছে তদন্তকাৰী সংস্থাটোৱে मुख्यमंत्री ममता बेनार्जीर विशेष स्नेहभाजन डॉक्टर संदीप घोषर जेरा और सेमिनार हल लण्डभण्ड कर दलटोर सन्धान पाले भेद हल देश कपाई जा घटनार रहस्य এই ঘটনাত জড়িত থকাৰ অভিযোগত কেৱল এটা অভিযুক্তক গ্ৰেপ্তাৰ কৰা কাণ্ডক মানি ল'ব পৰা নাই ভুক্তভোগী পৰিয়ালে এই নৃশংস ঘটনাত জড়িত ক্ষমতাশালী চক্ৰৰ নিৰ্দেশত গ্ৰেপ্তাৰ কৰা অভিযুক্তই অপৰাধ স্বীকাৰ কৰি লোৱাৰো সন্দেহ ভুক্তভোগী পৰিয়ালৰ प्रश्न है उचित तदंतर शेषत सीबीआई न्याय दी पारिबने दुर्भगिया परियालटो न्यूज डेस्क रिपोर्ट न्यूज 18 असम नॉर्थ ईस्ट लाहौल महाविद्यालय आज 29 संख्यक प्रतिष्ठा दिवस उपलक्षे अनुष्ठित है भिन्न अनुष्ठान मुकलि सभा मुख्य अतिथि हिसाबे अंश लय मंत्री विमल बराय उन्मोचन करा है बोधिद्रुम शीर्षक गवेषणा ग्रंथ 2024 वर्षर श्रेष्ठ स्नातक ज्योतिप्रिया बरुवाक बता प्रदान करा है कांत दत्त हरणी बता प्रदान छात्रीगराकीक मंत्री विमल बराय प्रदान करे यह बता उपस्थित डिब्रुगढ़ विश्वविद्यालयर उपाचार्य डॉक्टर जितेन हाजरिका लगते उपस्थित थाके साबुआर विधायक पुनाकन बरुवा সামাজিক আৰু সাংস্কৃতিক মনৰ গৰাকী পৰৱৰ্তী সময়ত এগৰাকী অতি দক্ষতাপূৰ্ণ কাৰিকৰী ক্ষেত্ৰখনৰ এজন ব্যক্তি হৈ সমগ্ৰ অসমৰ বিভিন্ন উদ্যোগত দক্ষতাৰে সেৱা নিৰ্বাহ কৰাৰ লগতে আজিৰ পৰা প্ৰায় ৩-৪ দশকৰ আগতে তেওঁ স্কিল ডেভেলপমেণ্টৰ ক্ষেত্ৰত আমাৰ সমাজৰ দক্ষতা উন্নত একাংশ লোক তৈয়াৰ কৰিবৰ কাৰণে তেখেতে এটা প্ৰক্ৰিয়া এক প্ৰচেষ্টা হাতত লৈছিল তেনে এজন ব্যক্তি আছিল কান্ত দত্ত সেই কান্ত দত্তদেৱৰ বৰণতে আজি লাহোল মহাবিদ্যালয়ৰ প্ৰতিষ্ঠা দিৱস উপলক্ষে এক সভা আৰু এটা বঁটা প্ৰদান অনুষ্ঠানত আমি অংশগ্ৰহণ কৰিলোঁ সময় হৈছে এতিয়া বিদায় লোৱাৰ কিছু সময়ৰ পাছতে লৈ আহিম দুটো সংবাদ নমস্কাৰ